নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আজিৰ প্ৰথমটো খবৰে হৈছে USTMৰ বিৰুদ্ধে মন্তব্য কৰি বিপদত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, আইনী ব্যৱস্থা গ্ৰহণৰ দাবী HITOৰ। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মেঘালয়ৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিশ্ববিদ্যালয়ে PhDকে ধৰি ভুৱা ডিগ্ৰী প্ৰদানৰ অভিযোগ উত্থাপন কৰা বিতৰ্কিত বক্তব্যৰ বাবে হাইনিট্ৰেপ ইণ্টিগ্ৰেটেড টেৰিটৰিয়েল অৰ্গেনাইজেশ্যনে HITO হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। অসমৰ মুখ্যমন্ত্ৰীৰ বক্তব্যক গৰিহণা দি HITOৰ সভাপতি ডনবক দখৰে মেঘালয়ৰ আৰক্ষী সঞ্চালক প্ৰধান ইদাশিখা নুংৰাঙক শৰ্মাৰ বিৰুদ্ধে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনায়। মেঘালয় চৰকাৰে 20 আৰু 27 ফেব্ৰুৱাৰীত জাৰি কৰা চৰকাৰী প্ৰেছ বিবৃতিৰ জৰিয়তে এই অভিযোগসমূহ দৃঢ়তাৰে খণ্ডন কৰে। মুখ্য সচিব আৰু মুখ্যমন্ত্ৰী কনৰাড চাংমাই কয় যে USTMে সকলো প্ৰয়োজনীয় নিয়ম সম্পূৰ্ণৰূপে পালন কৰে, লগতে বিশ্ববিদ্যালয়খনৰ সঠিক অনুমোদন থকাৰ লগতে সকলো প্ৰতিষ্ঠিত নীতি নিয়ম আৰু পদ্ধতি মানি চলে বুলি আশ্বাস প্ৰদান কৰিছে। হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্যই USTMৰ বৰ্তমান আৰু সম্ভাৱ্য ছাত্ৰ ছাত্ৰীসকলৰ মাজত অপ্ৰয়োজনীয় উদ্বেগ সৃষ্টি কৰা বুলি উদ্বেগ প্ৰকাশ কৰি HITOই বিশ্ববিদ্যালয়খনৰ সুনাম সুৰক্ষিত কৰাৰ ক্ষেত্ৰত তৎক্ষণিক ব্যৱস্থা গ্ৰহণৰ বাবে আহ্বান জনাইছে। 2 নম্বৰ খবৰটি হৈছে পুনৰ ভূমিকম্পই জোকাৰি গ'ল উত্তৰ পূবক। পুনৰ ভূমিকম্পই জোকাৰি গ'ল উত্তৰ পূবক। বুধবাৰে স্থানীয় সময় অনুসৰি পুৱা প্ৰায় 11:06 বজাত মণিপুৰৰ ইয়াৰিপকৰ সমীপত 5.6 ৰিখটাৰ স্কেলৰ মধ্যমীয়া ভূমিকম্পই জোকাৰি গৈছে। ভূগৰ্ভৰ 88 কিলোমিটাৰ অভ্যন্তৰত উৎপত্তি হোৱা ভূমিকম্প অসমৰ কোনো ঠাইত অনুভূত হোৱা বুলি জানিব পৰা গৈছে। ৰাজ্যখনৰ লগতে চুবুৰীয়া দেশৰ কেইবাটাও অঞ্চলত ভূমিকম্পৰ ফলত বাসিন্দাসকলৰ মাজত সাময়িকভাৱে আতংকৰ সৃষ্টি হয়। অৱশ্যে এই ভূমিকম্পৰ পৰা কোনো ধৰণৰ ক্ষয়ক্ষতি হোৱা নাই বুলি জানিব পৰা গৈছে। উল্লেখ্য যে ইয়াৰ কিছুদিনৰ পূৰ্বে ভূমিকম্পই জোকাৰি গৈছিল অসম। ৰিখটাৰ স্কেলত 6.6 প্ৰাবল্য ভূমিকম্পটোৰ অভিকেন্দ্ৰ আছিলে মিজোৰাম। ভূগৰ্ভৰ 64.4 কিলোমিটাৰ অভ্যন্তৰত উৎপত্তি হৈছিল এই ভূমিকম্পৰ। আৰু এটা বিৰল ঘটনা সংঘটিত হৈছে থাইলেণ্ডত মাছমৰীয়াৰ জালত ধৰা পৰিল এটা অতি বিৰল বিশাল মাছ, আৰু তাৰপিছত সমগ্ৰ থাইলেণ্ডতে আতংক বিয়পি পৰিছে। ভূমিকম্প আৰু চুনামীৰ আশংকা প্ৰকাশ কৰা হৈছে। এই মাছটোৱে হৈছে প্ৰলয়ৰ আগজাননী, কিন্তু সঁচাকৈ তেনেকুৱাই নেকি? বিজ্ঞানীসকলে কি কয়? শেহতীয়াকৈ থাইলেণ্ডত মাছমৰীয়াৰ জালত ধৰা পৰিল অতি বিৰল বিশাল মাছ, আৰু তাৰ পিছত সমগ্ৰ থাইলেণ্ডতে আতংক বিয়পি পৰিলে। নাই মাছৰ চেহেৰা ইহঁতৰ আতংকৰ কাৰণ নহয়। তেওঁলোকৰ ভয় যে জালত এই মাছ ধৰাৰ অৰ্থ হ'ল ভয়াৱহ ভূমিকম্প আৰু চুনামি আহি আছে। থাইলেণ্ডতো এই ধ্বংসলীলা অব্যাহত থাকিব। যোৱা বুধবাৰে আন্দামান সাগৰত থাইলেণ্ডৰ মাছমৰীয়াৰ জালত ধৰা পৰিছিল মাছটো এটা আহত মাছ। এই মাছক প্ৰলয়ৰ আগজাননী অৰ্থাৎ সকলো ধ্বংসৰ আগশাৰীৰ বুলি কোৱা হয়। বহুতে ইয়াক ভূমিকম্পৰ মাছ বুলিও কয়। সাধাৰণতে এই মাছ সাগৰৰ তলত 1000 মিটাৰ গভীৰতাত পোৱা দেখা যায়। এই মাছটো উপৰিভাগত খুব কমকৈহে দেখা যায় বুলি বিশেষজ্ঞসকলে মন্তব্য কৰিছে। জাপানী লোককথা অনুসৰি অগভীৰ পানীত আহতৰ মাছ দেখাটো আগতীয়া ভূমিকম্প বা চুনামিৰ ইংগিত। নতুন বছৰৰ প্ৰথম দিনাই জাপানত এক ভয়াৱহ ভূমিকম্পৰ সৃষ্টি হয়। এদিনতে 155 বাৰতকৈ অধিক জোকাৰি গৈছে জাপানত। 1 মিটাৰ উচ্চতাৰ চুনামিৰ জোৱাৰেও মধ্য জাপানত আঘাত হানে। মাত্ৰ 2 দিন পিছতে ধৰা পৰিল আহতৰ মাছটো। অদ্ভুত দেখা এই সাগৰীয় জীৱটোৰ দৈৰ্ঘ্য 11 মিটাৰ। ইয়াৰ ফলত থাইলেণ্ডৰ দক্ষিণ পশ্চিম উপকূলৰ চাটুন প্ৰদেশৰ লাংগু অঞ্চলৰ স্থানীয় বাসিন্দাসকলৰ মাজত তীব্ৰ আতংকৰ সৃষ্টি হৈছে। স্থানীয় বাসিন্দাসকলৰ মতে
সতুনৰ আশে-পাশে আহঁতৰ মাছ দেখা পোৱাটো আন্দামান উপকূলত ভূমিকম্পৰ সম্ভাৱ্য ইংগিত। ছুনামিও হ'ব পাৰে। কাছেটছাট বিশ্ববিদ্যালয়ৰ সাগৰীয় পৰিৱেশ বিজ্ঞানৰ অধ্যাপক থন থামৰং গনাৱাছাতে কয় যে অ'আৰফিছ হৈছে গভীৰ সাগৰৰ মাছ। পূৰ্বতে লক্ষ্য কৰা হৈছে যে যেতিয়াই এই মাছ সমুদ্ৰপৃষ্ঠৰ ওচৰলৈ আহে তেতিয়া ইয়াৰ লগে লগে ভূমিকম্পৰ সৃষ্টি হয়। কিন্তু তেওঁৰ মতে অগভীৰ পানীত অ'ৰফিছ দেখাৰ অৰ্থ এইটো নহয় যে ভূমিকম্প হ'ব। আচলতে এই মাছ বহু কাৰণত গভীৰ পানীৰ পৰা অগভীৰ পানীলৈ ওলাই আহিব পাৰে। তেওঁ কয় যে শেহতীয়াকৈ ভাৰত মহাসাগৰৰ পৰা আন্দামান সাগৰত ঠাণ্ডা পানী প্ৰৱেশ কৰিছে। এই কাৰণেই অগভীৰ পানীৰ পৰাও আহঁতৰ মাছ ওলাই আহিব পাৰে। আন্দামান সাগৰত ঠাণ্ডা পানীৰ প্ৰৱেশৰ লগে লগে শেহতীয়াকৈ গভীৰ সাগৰৰ বহু মাছ অগভীৰলৈ পানীলৈ ওলাই অহা দেখা গৈছে। ইয়াৰ পূৰ্বে আন এটা গভীৰ পানীৰ মাছ মূলাও মাছমৰীয়াৰ জালত ধৰা পৰিছিলে। এতিয়া এটা আহঁতৰ মাছ ধৰা হৈছে। থন থামৰং নাৱাছাৱাতে কয়, মই ভাবোঁ এই মাছবোৰ ঠাণ্ডা পানীৰ ভৰ অনুসৰণ কৰি আন্দামান সাগৰৰ অগভীৰ পানীলৈ উঠি আহিছে। সাগৰত এনে অস্বাভাৱিক ঘটনা সংঘটিত হ'লেও প্ৰসংগটো বুজাটো গুৰুত্বপূৰ্ণ। তেন্তে মানুহে অপ্ৰয়োজনীয়ভাৱে আতংকিত নহ'ব। 3 নম্বৰ খবৰটি হৈছে কাইলৈ ৰাজ্যৰ লাখ লাখ নিবনুৱাৰ বাবে ভাল খবৰ। ADRৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল অহাকালি ঘোষণা কৰা হ'ব। নিকা নিযুক্তিৰ দিশত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ আন এক বৃহৎ পদক্ষেপ। 7 মাৰ্চত অৰ্থাৎ অহাকালিলৈ ADRৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল। 12 মাৰ্চত অসম আৰক্ষীৰ কনিষ্টেবল পৰীক্ষাৰ ফলাফল। 27 মাৰ্চত অসম আৰক্ষীৰ কামাণ্ডো বেটেলিয়নৰ ফলাফল। ইতিমধ্যেই প্ৰকাশ পাইছে অসম আৰক্ষীৰ SI পদ আৰু অসম আৰক্ষীৰ চালকৰ ফলাফল। অসমৰ ইতিহাসত নিকাভাৱে নিযুক্তি পাইছে 1.5 লাখ যুৱক যুৱতীয়ে। APSCৰ পৰা আৰম্ভ কৰি ADRলৈ স্বচ্ছ হৈছে নিযুক্তি প্ৰক্ৰিয়া। বহু দৰিদ্ৰ কিন্তু মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীৰ জীৱন সলনি কৰিছে এই নিকা নিযুক্তিয়ে। বিধানসভাৰ মজিয়াতো মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিলে এই তথ্য। নিযুক্তি প্ৰক্ৰিয়া নিকা হোৱাৰ বাবেই চৰকাৰী চাকৰিৰ বাবে আগবাঢ়ি আহিছে নতুন প্ৰজন্মৰ যুৱক যুৱতীসকলে। মুখ্যমন্ত্ৰীৰ নেতৃত্বত বিজেপি চৰকাৰৰ এই সিদ্ধান্তক আদৰণি জনাইছে ৰাজ্যৰ জনতাই। নিকা নিযুক্তিৰ দিশত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ আন এক বৃহৎ পদক্ষেপ। 4 নম্বৰ খবৰটি হৈছে 4 চুবুৰীয়া ৰাজ্যই বেদখল কৰি আছে অসমৰ 83,000 হেক্টৰ ভূমি। বিধানসভাত বিস্ফোৰক তথ্য মন্ত্ৰী অতুল বৰাৰ। অসমৰ প্ৰায় 83,000 হেক্টৰ ভূমি দখল কৰি আছে চুবুৰীয়াৰ 4খন ৰাজ্যই। বুধবাৰে বিধানসভাত এই তথ্য দাখিল কৰে অসমৰ সীমান্ত সুৰক্ষা আৰু উন্নয়ন মন্ত্ৰী অতুল বৰাই। ভূমি বেদখল কৰা 4খন ৰাজ্য হ'ল অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মেঘালয় আৰু মিজোৰাম। কংগ্ৰেছৰ বিধায়ক ৰেকিবুদ্দিন আহমেদৰ এক প্ৰশ্নৰ উত্তৰত অতুল বৰাই কয় যে 18খন জিলাৰ 82,751.86 হেক্টৰ মাটি অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মেঘালয় আৰু মিজোৰামে বেদখল কৰিছে। ইয়াৰে 59,490.21 হেক্টৰ মাটি দখল কৰি আছে নাগালেণ্ডে। মেঘালয়ে দখল কৰি আছে প্ৰায় 3,441.86 হেক্টৰ মাটি। অৰুণাচল প্ৰদেশে 16,144.1 হেক্টৰ মাটি বেদখল কৰাৰ বিপৰীতে 3,675.70 হেক্টৰ মাটি মিজোৰামৰ দখলত আছে। বিশেষকৈ শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, ডিব্ৰুগড়, চৰাইদেউ আৰু যোৰহাটৰ মাটি অবৈধভাৱে দখল কৰি আছে চুবুৰীয়া ৰাজ্যসমূহে। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে ভিডিঅ'টো লাইক শ্বেয়াৰ সকলোখিনি কৰিব। ধন্যবাদ।